সংখ্যার একক স্থানত শূন্য আছে, তেনেকুৱা সংখ্যাক পাঁচেৰে অতি সহজভাৱে হৰণ কৰা এটা পদ্ধতি লৈ পেলাই ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। তোমালোকে ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবা, আৰু মোৰ পেজ মেথছ মস্তিটো ফ'ল' কৰিবা, আৰু ইউটিউব চেনেল ৰিলচনটো ছাবস্ক্ৰাইব কৰিবা। তোমালোকে যে দেখা পাইছা যে সংখ্যাবিলাক মই লিখিছোঁ 10, 20, 30, 40, 100, 120, 130, 1000, 1900, 10, 9000, 800, 11, 40, অল আৰ ডিভাইডেড বাই ফাইভ। প্ৰত্যেকটো সংখ্যাকে কিন্তু আমি পাঁচেৰে হৰণ কৰিবলৈ চেষ্টা কৰিম, অতি সহজভাৱে, অতি শ্বৰ্টকাট নিয়মত, অতি সময় কম লগাকৈ। এইটো এটা মেজিকেল টেকনিক, তোমালোকে যদি এই টেকনিকটো মনত ৰাখিব পাৰা তেতিয়াহ'লে তোমালোকৰ বিভিন্ন সময়ত কেলকুলেশ্যন কৰিবলৈ সময় কম লাগিব, আৰু কম্পিটিটিভ এক্সামবিলাকত এনেকুৱা ধৰণৰ যদি কেলকুলেশ্যন তুমি পোৱা তেতিয়াহ'লে অতি সহজভাৱে, অতি শ্বৰ্টকাট টাইমত তোমাৰ কেলকুলেশ্যনটো ক্লিয়াৰ হ'ব আৰু তোমাৰ সময় বাচিব, তোমাৰ ছিলেকশ্যন হোৱাৰ সম্ভাৱনা বাঢ়ি যাব, বৃদ্ধি পাব। তো এই কথাটো মনত ৰাখি পেলাই, এই কথাটো মই ভাবি লৈ এই কেলকুলেশ্যনটো তোমালোক আগবঢ়াইছোঁ। তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাবা, আশা কৰোঁ ভাল লাগিব। তোমালোকে চোৱা, ইয়াতে 10 ÷ 5 অতি সহজ, তোমালোকে জানা 10ক পাঁচেৰে হৰণ কৰিলে ভাগফল 2 আহে, 10ক পাঁচেৰে হৰণ কৰিলে ভাগফল 2 আহে, এইটো আমি জানো। তাৰমানে 5 ×10 = 2 যায়। কিন্তু মোৰ নিয়মটো হ'ল এনেকুৱা, এই শূন্যটো বাদ দি পেলাই আমি কি কৰিম, যিটো থাকিব শূন্য বাদ দি, যিটো থাকিব একক স্থানত শূন্যটো বাদ দি পেলাই আমি কি কৰিম, এইটো হৰণৰ প্ৰচেছ নহয় পূৰণৰ প্ৰচেছ যাওঁ। চোৱা, এই 1টো আছে, 1টো 2ৰে পূৰণ কৰিম, 2 × 1 = 2, অৰ্থাৎ 10 ÷ 5 = 2। প্ৰত্যেকটো ক্ষেত্ৰতে এই নিয়মটোৱে প্ৰযোজ্য হ'ব। তোমালোকে চোৱা, এই 20ৰ শূন্যটো বাদ দিয়া 2, 2ক তুমি 2ৰে পূৰণ কৰি দিয়া, 2 × 2 = 4, অৰ্থাৎ 20 ÷ 5 = 4, এইটো হয়নে নহয়, তোমালোকে নিশ্চয় জানা। 30, 30ৰ এই শূন্যটো বাদ দি পেলাই 3 ল'ম, 3 × 2, 3 × 2 = 6, অৰ্থাৎ 30 ÷ 5 = 6, বুজি পাইছা। একক স্থান শূন্যটো বাদ দি যি সংখ্যা থাকিব বা যি অংশ থাকিব সেই অংশক 2ৰে পূৰণ কৰিলে যি উত্তৰ আহিব সেইটোৱে হ'ল, সেই সংখ্যাটোৰ 5ৰে বিভাজ্য কৰিলে আমি যি পাম সেইটো সেই সংখ্যাটোৱে হ'ব, অৰ্থাৎ ছেম হ'ব। তোমালোকে চোৱা, 40 আছে, 40 এই শূন্যটো বাদ দি পেলাই কি 4 থাকিলে, এই 4ক আমি 2ৰে পূৰণ কৰিম, 4 × 2 = 8, অৰ্থাৎ 40 ÷ 5 = 8। 100 ÷ 5 কি হ'ব, এই শূন্যটো বাদ দি পেলাই কি থাকিব, 10, 10 × 2, 10 × 2 = 20, 100ক পাঁচেৰে হৰণ কৰিলে আমি 20 পাওঁ, 20 পাওঁ, তোমালোকে নিশ্চয় জানা, কথাখিনি মিল আছে আৰু উত্তৰবিলাক সঠিক আহিছে। তো এইখিনি কথা তোমালোকে মনত ৰাখিবা, প্ৰত্যেকটো অংকৰ ক্ষেত্ৰতে এই সূত্ৰটো কিন্তু প্ৰযোজ্য হ'ব, ইট ইজ এন ইউনিভাৰ্চেল ল, তোমালোকে জানিবা। কিন্তু কোনবিলাক সংখ্যাৰ ক্ষেত্ৰত, যিবিলাক সংখ্যাৰ এককৰ স্থানত শূন্য আছে, মাজত শূন্য থকাবিলাক নহয়, কিন্তু তোমালোকে জানিবা যে যিবিলাক সংখ্যাৰ এককৰ স্থানত শূন্য আছে, বাকী স্থানত শূন্য থাকক নাথাকক কথা নাই, মই শূন্য থকা সংখ্যাবিলাকক ছিলেক্ট কৰিছোঁ, তোমালোকে মনত ৰাখিবা, এককৰ স্থানত শূন্য থকা সংখ্যাবিলাকক পাঁচেৰে বিভাজ্য কৰিবলৈ এককৰ স্থানৰ শূন্যটোক বাদ দি পেলাই যিটো অংশ থাকিব সেই অংশটোক 2ৰে পূৰণ কৰি যি উত্তৰ পাবা, গোটেই সংখ্যাটোকে 5ৰে হৰণ কৰিলে সেই উত্তৰটোৱে পাবা, এই কথাটো তোমালোকে মনত ৰাখিবা। ইয়াতে 120 আছে, এই শূন্যটো বাদ দি পেলাই কি 12 থাকিলে, এই 12ক তুমি 2ৰে পূৰণ কৰা, 12 × 2 = 24, তুমি এতিয়া হৰণ কৰি চোৱা, 120ক 5ৰে হৰণ কৰি চোৱা, 24 পাবা। তো আমি হৰণৰ ঠাইত যদি পূৰণ কৰি পেলাই পাওঁ, হৰণতকৈ পূৰণটো অলপ হ'লেও ইজি আমি ভাবোঁ, গতিকে আমি কি কৰিম, এই প্ৰচেছটো যদি ফ'ল' কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ সময় বাচিব। এইটো চোৱা, শূন্যটো বাদ দি 13, 130ৰ জেগাত আমি 13ক কি কৰিম, 2ৰে পূৰণ কৰিম, তো 13 × 2 = 26, অতি সহজ, দেখিছা। এইবিলাক সৰু সংখ্যা কাৰণে তোমালোকে ভাবিছা যে আমি হৰণ কৰিলোঁ একেটাক পাম, ইজিলি পাম, কিন্তু যেতিয়া ডাঙৰ সংখ্যা পাবা তেতিয়া কিন্তু হৰণতকৈ পূৰণটো অলপ ইজি হ'ব, তোমালোকে মনত ৰাখিব লাগিব। এইটো চা, 1000 আছে, 1000 এই শূন্যটো বাদ দি পেলাই 100 থাকিলে, 100ক তুমি কি কৰিবা, 2ৰে পূৰণ কৰিবা, কি হ'ব, 200, তোমালোকে চোৱা, 1000ক 5ৰে বিভাজ্য হৰণ কৰিলে তুমি 200 পাবা, ইজি প্ৰচেছ। এইবাৰ 1910 এই জিৰ'টো বাদ দি পেলাই 191 × 2, 191 × 2 কি হ'ব, 2 × 2 = 9, 2 × 18 = 1, 2 × 2 = 3, এইটো চোৱাচোন, 382 হ'ল। তুমি 1910ক 5ৰে হৰণ কৰি চোৱা, 382 পাবা। তো হৰণতকৈ পূৰণ কৰা কাৰ্যটো অতি সহজ বুলি মই ভাবোঁ। এইটো চোৱা, 9800ক এই শূন্যটো বাদ দিলে কি হ'ব, 980, তুমি এইটোক 2ৰে পূৰণ কৰি দিয়া, মাল্টিপ্লাইড বাই 2, কি পাবা, 0 হ'ল, 8 × 16 = 1, 9 × 18 = 1, 19, 1960 এইটো হৈ গ'ল। তো
9805 পাঁচেরে হরণ করলে আমি 1960 ভাগফল হিসাবে পাম, এটা পূরণ করলেও পাম, হরণ করলেও পাম। কিন্তু হরণ প্রক্রিয়াটা পূরণতকৈ অল্প জটিল বলে অনুভব হয় বিভিন্ন ক্ষেত্রে। তোমালোকে এই প্রসেসটো ফলো করবলে চেষ্টা করবা, সাবা বিভিন্ন সময়ত তুমি ক্যালকুলেশন করবলে কম সময়তে করবলে সক্ষম হবা, এইখানে কথা মনত রাখবা। কিন্তু এটা চা 1140, 1100 এই জিরোটুক বাদ দিলে কি হব, 114, এইটুক তুমি দুয়েরে পূরণ করে দিয়া কি হব, 4 2 8, 2 1 2, 2 1 2, 228। এতিয়া 1140ক পাঁচেরে হরণ করলে তুমি 228 ভাগফলটা পাবা। কিন্তু এই ভাগ করাতকৈ পূরণ করাটা অতি সহজ বা ইজি, ওয়ান স্টেপ ইজি। গতি এইখানে কথা তুমি তুমি মনত রাখব পারা, তো তোমার ক্যালকুলেশন করবলে সময় কম লাগবে, সিলেকশন হওয়ার প্রসিডিউর প্রসেস বা মানে সম্ভাবনাটা বাড়ি যাব। এই সূত্রটি প্রযোজ্য হব কেবল আর কেবল যা সংখ্যার একক স্থানত শূন্য আছে। একক স্থান শূন্য নথকাকে বেলেগ যদি সংখ্যা, বেলেগ যদি অঙ্ক থাকে বা থাকে, বেলেগ ডিজিট থাকলে কিন্তু এই প্রসেস ফলো করব তুমি নয়া। তো এইটা একটা ইউনিভার্সাল রুল ইন কেস অফ দ্য নাম্বারস উইথ জিরো এট ইটস ইউনিট প্লেস। এইখানে কথা তোমালে মনত রাখবা, অনলাইন ক্লাসবিলাক করবলে চেষ্টা করবা। আজিকালি কোভিডর অল্প সন্ত্রাস চলি আছে, কোভিডর কারণে আমি কি করেছি, ঘরের ভিতর বহি পেলায় সরকারও আমাক অনলাইন ক্লাস করার কারণে